তিনিচুকীয়াত সৰ্বানন্দ সোণোৱালৰ বিশাল নিৰ্বাচনী সভা জনতাৰ সন্মুখত লৈ সংকল্পবদ্ধ হ'ল সৰ্বানন্দ সোণোৱাল। আমি একেলগে মিলি আমাৰ সমাজ আমাৰ সমষ্টি শক্তিশালী কৰি তুলিম, অসমখনক ভাৰতবৰ্ষৰ অন্যতম শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম। সেই সংকল্প আমি ল'ব লাগিব আৰু সেই সংকল্প লোৱাৰ সময় এই নিৰ্বাচন 2024 লোকসভা নিৰ্বাচন। নিৰ্বাচনী সভা সম্বোধন কৰি সোণোৱালৰ মন্তব্য, চাউলুং চুকাফাৰ আদৰ্শৰে অনুপ্ৰাণিত সবকা সাথ সবকা বিকাশ নীতি, আনকি কংগ্ৰেছৰ দৰে দুৰ্নীতি নকৰো বুলিও প্ৰতিজ্ঞাবদ্ধ সৰ্বানন্দ সোণোৱাল। আপোনালোকে নিশ্চিতভাৱে আশীৰ্বাদ দিয়ক, আমি আপোনালোকৰ হৈ কাম কৰিম, সততা নিষ্ঠাৰে কাম কৰিম। আমি কংগ্ৰেছৰ দৰে দুৰ্নীতি নকৰো, আমি সমাজৰ প্ৰতিগৰাকী মানুহক আস্থাৰ বিশ্বাসত লৈ স্বৰ্গদেউ চাউলুং চুকাফাই আজি 800 বছৰ আগতে যি মহান শিক্ষা অসমীয়া জাতিক দি গৈছে, যি আমাৰ বাণী দি গৈছে, যি অমৃত বাণী দি গৈছে, সাত ৰাজ মাৰি এক ৰাজ কৰি, অৰ্থাৎ আহোম স্বৰ্গদেউসকল কোনোদিনে সাম্প্ৰদায়িক নাছিল, সাৰ্বজনীন দৃষ্টিভংগীৰে 600 বছৰ সৌ গৌৰৱেৰে অসম ৰাজত্ব কৰিছিল, সকলো জাতি জনগোষ্ঠীক মৰ্যাদা দিছিল। সেই মহান আদৰ্শক আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সবকা সাথ সবকা বিকাশ নামেৰে আজি ভাৰতবৰ্ষক ঐক্যবদ্ধ কৰিছে 140 কোটি জনগণক। এই হৈছে মহান মানৱীয় শিক্ষা, এই হৈছে ৰাজনীতিৰ মূল্যবোধ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে চলাই আছে ব্যাপক নিৰ্বাচনী প্ৰচাৰ। সমষ্টিয়ে সমষ্টিয়ে বিপুল জনসমাদৰ লাভ কৰিছে সৰ্বানন্দ সোণোৱালে। দেওবাৰৰ দিনটোত তিনিচুকীয়া বিধানসভা সমষ্টিৰ লাইপুলি মৰাণকাৰী গাঁও, মহাকালী চাহ বাগিচা প্ৰাংগণ, চানমাৰী নেপালী খেলপথাৰত প্ৰচাৰ চলাই সোণোৱালে। এই নিৰ্বাচনী সভাতেই বিৰোধীক উদ্দেশ্যি মন্ত্ৰী বিমল বৰাৰ ভাষণ, 855 শ্বহীদক হত্যা কৰা কংগ্ৰেছৰ বুকুচাত খণ্ড আঞ্চলিকতাবাদী, বিভ্ৰান্তি সৃষ্টি কৰি উন্নয়নৰ গতিধাৰা স্তব্ধ কৰিব বিচাৰিছিল আৰু আঞ্চলিকতাবাদৰ ভণ্ডামি কৰিব আৰম্ভ কৰিছিল। 855 জন লোকক হত্যা কৰা কংগ্ৰেছৰ বুকুচাত উঠি তেওঁলোকে এতিয়া আৰম্ভ কৰিছে ভুৱা আঞ্চলিকতাবাদ, বন্ধ আঞ্চলিকতাবাদ। ইফালে ডিব্ৰুগড়তো অনুষ্ঠিত হয় এক বিশাল যোগদান কাৰ্যসূচী। কা আন্দোলনৰ অন্যতম নেতা তথা মটক স্বায়ত্তশাসিত পৰিষদৰ উপাধ্যক্ষ দেৱৰ্ষী চেতিয়াই যোগদান কৰে বিজেপিত। আপ আৰু কংগ্ৰেছৰ সৰ্বমুঠ 33 গৰাকীয়ে যোগদান কৰে গেৰুৱা দলটোত। এই যোগদান স্পষ্ট কৰিছে এবাৰ মোদী চৰকাৰ হ'ব। মন্ত্ৰী সঞ্জয় কিষাণ, বিমল বৰা, সাংসদ ৰামেশ্বৰ তেলিকে ধৰি নেতা সমৰ্থকক লগত লৈ হাজাৰ হাজাৰ জনতাৰ পৰা সুভাষিক বুটলিছে সৰ্বানন্দ সোণোৱালে। খুব এটা সুন্দৰ পৰিৱেশ, য'তে গৈছোঁ হাজাৰ হাজাৰ মানুহ ওলাই আহিছে আৰু আমি নিশ্চিত হৈছোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বাবে সকলো মানুহে আশীৰ্বাদ দিবৰ কাৰণে সাজু হৈ আছে। তিনিচুকীয়াৰ মানৱ কল্যাণ পূজা ভৱন, 15 নং ৱাৰ্ডৰ DS বিবাহ ভৱনতো সৰ্বানন্দ সোণোৱালে চলাই নিৰ্বাচনী প্ৰচাৰ। সোণোৱালৰ লক্ষ্য সংঘাত নহয়, সমন্বয়। আজি আমি অসমৰ বুকুত বসবাস কৰা অসমীয়া, মাৰোৱাৰী, বিহাৰী, বঙালী, পঞ্জাৱী, নেপালী, হিন্দু, মুছলমান, খ্ৰীষ্টান, বুদ্ধিষ্ট, জৈন, শিখ আমি সকলোৱে মিলি থাকিব লাগিব। সংঘাত নহয়, সমন্বয়। আৰু এই সমন্বয়ৰ বাৰ্তাৰে নিৰ্বাচনত অৱতীৰ্ণ সৰ্বানন্দ সোণোৱালৰ দাবী, বিজেপি অবিহনে কোনো দলে নিষ্ঠাৰে সেৱা কৰিব নোৱাৰে। ৰাইজে এই ইতিমধ্যে স্পষ্ট ইংগিত দিছে যে বিজেপি চৰকাৰ লাগে, কাৰণ বিজেপি চৰকাৰ অবিহনে কোনো দলে ভাৰতবৰ্ষৰ জনতাক নিষ্ঠাৰে সেৱা কৰিব নোৱাৰে, উন্নয়ন দিব নোৱাৰে। সততাৰে, নিষ্ঠাৰে, দক্ষতাৰে আৰু কঠোৰ পৰিশ্ৰমৰ যোগেদি ৰাইজক শ্ৰদ্ধা ভক্তি কৰি দেশ সেৱা কৰা কোনোবা যদি দল আছে, সেইটো বিজেপি। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয়।
সর্বোত্তমর দৌড়।